আগতে রাষ্ট্রৰ বিৰুদ্ধে সংগ্ৰাম আছিল এতিয়া কিন্তু আলফাৰ আলোচনা পন্থীৰ বিৰুদ্ধে সংগ্ৰাম চলিব খোৱাঙত নিৰ্যাতন বিৰোধী ঐক্য মঞ্চ অসমৰ ষষ্ঠদশ প্ৰতিষ্ঠা দিৱসত ঘোষণা নিৰ্যাতন বিৰোধী ঐক্য মঞ্চ অসমৰ আলফা চৰকাৰৰ সংঘাতত নিৰ্যাতিত হোৱা লোকৰ দ্বাৰা গঠিত হোৱা মঞ্চ নিৰ্যাতন বিৰোধী ঐক্য মঞ্চ অসমৰ প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত আলফা চৰকাৰৰ শান্তি চুক্তিত নিৰ্যাতিতসকল উপেক্ষিত হোৱাৰ যুক্তিযুক্তকত শিক্ষক বিষয়ত আলোচনা চক্ৰ সম্পন্ন হয় আলোচনা চক্ৰ খনিত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকে নিৰ্যাতন বিৰোধী ঐক্য মঞ্চৰ মুখ্য উপদেষ্টা টংকেশ্বৰ বৰুৱা বিশিষ্ট সমাজসেৱিকা চিনুমণি বৰাৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তি নিৰ্দিষ্ট বক্তা হিচাপে প্ৰাক্তন আলফা নেতা অনুপ চেতিয়া আৰু প্ৰাক্তন আলফা নেতা জিতেন দত্ত উপস্থিত থকাৰ কথা আছিল যদিও অনুপ চেতিয়াৰ হৈ উপস্থিত থাকে প্ৰাক্তন আলফা মঞ্জিৎ গোহাঁই ইফালে জিতেন দত্ত উপস্থিত নথকাৰ বাবে ৰাইজৰ আগত থিয় দিবলৈ জিতেন দত্তৰ সাহস নাই বুলি অভিযোগ তুলি জিতেন দত্তক গৰিহণা প্ৰস্তাৱ গ্ৰহণ কৰে আলফা চৰকাৰৰ শান্তি চুক্তি অনুসৰি আলোচনাপন্থী আলফাক প্ৰদান কৰা 5,000 কোটি টকাৰ অৰ্থনৈতিক পেকেজত নিৰ্যাতিতসকলকো সাঙুৰি লোৱাৰ দাবী সভাত উত্থাপন কৰা হয় নিৰ্যাতিতসকলে শ্বহীদ পৰিয়ালসমূহে অৰ্থনৈতিকভাৱে পুনৰ সংস্থাপন নোপোৱা পৰ্যন্ত দীঘলীয়াকৈ এই সংগ্ৰাম আগবঢ়াই নিয়াৰ পোষকতা সংগঠনটোৰ ডিব্ৰুগড় জিলাৰ খোৱাং চাৰিআলিস্থিত টাই একাডেমি প্ৰেক্ষাগৃহত অনুষ্ঠিত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত 8খন জিলাৰ 2 শতাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে গতিকে আমি ফুচুল খাই থকাতকৈ আমি সকলোৱে এক ঐক্যবদ্ধ প্রচেষ্টাৰে গৈ প্ৰত্যেকখন জিলাত ইয়াৰ মানে নিৰ্যাতন বিৰোধী ঐক্য মঞ্চ গঠন কৰক আৰু ইয়াত এতিয়া যদি কোনোবা নিৰ্যাতিত পৰিয়াল আছে একেবাৰে পংগুৰ আছে কোনোবা ধৰ্ষিতা আছে সেইখনে লিষ্ট ইয়াৰ ব্যৱস্থা কৰক প্ৰথম পৰ্যায়ত কাৰণ এতিয়ালৈকে শ্বহীদৰ লিষ্টখন ক্লিয়াৰ হোৱাই নাই সেইখিনি আমি যাতে শুনিপূৰ্ণ কোনো এজন শ্বহীদ যাতে বাদ কৰি নাযায় কোনো এজন পংগুৰ যাতে বাদ কৰি নাযায় কোনো এজন ধৰ্ষিতা যাতে বাদ কৰি নাযায় এই কথাখিনি নিৰ্যাতন বিৰোধী ঐক্য মঞ্চই তীক্ষ্ণ নজৰ ৰাখিব লাগে চৰাইদেউ
আঠখন জিলাৰ পৰা মানুহ আহিছে প্ৰতিনিধি আৰু এইখিনি নিশ্চিতভাৱে অসমৰ জনসাধাৰণে অসমৰ ৰাইজে হয়তো আপোনালোকেও ক'ব কিমান মানুহ ক্ষতিগ্ৰস্ত হ'ল তেওঁলোকে নেতৃত্ব দি আগবঢ়াই নিয়া সংগ্ৰামখনৰ পৰা অসমীয়া ৰাইজৰ ইয়াৰ পৰা পাৰ্শ্বক্ৰিয়া কিমান হ'ল সকলোৱে বুজিছে কিন্তু পাৰ্শ্বক্ৰিয়া হোৱাৰ পাছত তেওঁলোকে আজি কেনেকুৱা ধৰণৰ স্থিতিত উপনীত হৈছে আমিতো সকলোৱে দেখিছোঁ তেওঁলোকে আজি ব্যক্তিগত নিজৰ ফ্লেট আপোনাৰ তেওঁলোকে আপোনাৰ ডাঙৰ ডাঙৰ হোটেলৰ মালিক হৈছে ডাঙৰ ডাঙৰ ব্যৱসায়ৰ মালিক হৈছে কিন্তু কথাটো হ'ল কি ইমানবোৰ মানুহ শ্বহীদ হোৱাৰ পিছত তেওঁলোকে আজি সংগ্ৰামখন যিটো মানে অৰ্থনৈতিক পেকেজ কেন্দ্ৰিক কৰি পেলালে এই কথাটো কিন্তু অসমৰ মানুহ কোনো সুখী নহয় আৰু এই বস্তুটো এটা একচুৱেলি জাতীয় অধিকাৰ প্ৰতিষ্ঠাৰ সংগ্ৰাম বা তেওঁলোকে জাতীয় মুক্তিৰ কথা কৈ ইমান ল'ৰাক সপোন দেখুৱাই তেওঁলোকে আজি এটা জীৱনটোৰে বিপদগামী কৰিলে বহুত মৰিলে আৰু আনকি তেওঁলোকৰ আটাইতকৈ দুখৰ বিষয় তেওঁলোকৰ হাতত মানে আপোনাৰ শ্বহীদৰ লিষ্টখনকে নাই মইতো আপোনাক ক'লো আপুনি ওচৰৰ মানুহ জানিব যে আপোনাৰ এই তাতে আমাৰ ওচৰৰে এজন কি বুলি কয় পৰেশ কলিতা বুলি ল'ৰাজন দীঘদিনা উত্তৰঘাটকৰ দিনত আপোনাৰ নাহকতীয়াতো হেনাই মৰিয়াই মৰিয়াই মাৰিছে সেইজনৰ কথাত মই সেইদিনাখন তেখেতলোকৰ ঘৰত গৈ সুধিলোঁ যে আপোনালোকে এইটো শ্বহীদৰ কাৰণে কিবা কিবি ক'তো আমি গমেই নাপাওঁ বুলি ক'লোঁ ইফালে এজন যোগেন গগৈ বুলি হ'ল যোগেন গগৈ বুলি গছপিয়া ল'ৰাজন তাকোতো জিতেন দত্তই হত্যা কৰিছে এইটোতো আমি সকলোৱে তেওঁ মই আমাক নিজে কৈছিলোঁ যে যোগেন গগৈ ঘৰটো শ্বহীদ বুলি ধৰিবনে নধৰে এতিয়া সেইবিলাকতো কথা আছে কাকোপথাৰ গণহত্যাত যিসকল মানুহ মৰিছে আৰু এটা কথা আপুনি বাম কলাখোৱাত আপোনালোকে সকলোৱে জানিব বাম কলাখোৱাততো তাত মানুহ এজনক গাহৰি চৰাই থাকোঁতে সেনাই চিধা গৈ গুলিয়াই মাৰিলে দৌ মাৰি দিলে ভয় খাই গুলিয়াই মাৰিলে এতিয়া তেওঁলোকৰ কাৰণে সেনা বাহিনী আহিলে অসমলৈ এজন মানুহক সেনাই গুলিয়াই মাৰিছে তেওঁলোকক বিচাৰি গৈ সেইজনক যদি তেওঁলোকে শ্বহীদ বুলি নধৰে এতিয়া ডাঙৰ কিবা দুখ আছে নেকি গতিকে মই ভাবোঁ যে কি এই কথাখিনি কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক আৰু তেওঁলোকে কিন্তু আমাৰ আজি বহুত নিৰ্যাতিত মানুহ আহিছে আপোনালোক দেখিছে আমাৰতো আমি ৰাইজৰ লগত ইমান যোগাযোগ কৰিব পৰা নাই তথাপিও ৰাইজ স্বতঃস্ফূৰ্তভাৱে আহিছে প্ৰক্ৰিয়াটোলৈ আৰু চবেই আজি দুখ প্ৰকাশ কৰিছে যে আচলতে যিটো হ'ব লাগিছিলে বা তেওঁলোকে আজি নিৰ্যাতিতসকলক খা খবৰ ল'ব লাগিছিলে ওচৰলৈ যাব লাগিছিলে শ্বহীদসকলৰ ওচৰলৈ যাব লাগিছিলে তেওঁলোকেতো কাৰো ওচৰত নাযায় তেওঁলোকে যেন ব্যৱস্থাটোৰ ওপৰত কেইজনমান মানুহে যেন সংগ্ৰামখন কৰিলে মানে তেনেকুৱা ধৰণৰ আৰু এটা কথা মই ভাবোঁ তেওঁলোকৰ যিবিলাক বৌদ্ধিক শূন্যতা আমি এতিয়া বিভিন্ন সভা সমিতি তেওঁলোকে ৰখা যোগেদি গম পাইছোঁ কিন্তু এইটো এটা কিন্তু অত্যন্ত মানে দুখ লগা তেওঁলোকে মানে সংগ্ৰামখন কিন্তু ইয়াত মধ্যম পৰ্যায় আৰু তৃণমূল পৰ্যায়তে ইহঁতে এওঁলোকতকৈ বহুত শক্তিশালী মানুহ আছে কিন্তু এওঁলোকৰ নেতাৰ যিবোৰ দৈন্যতা দুৰ্বলতা তেওঁলোকৰ যিখিনি মানে হেৰি এইখিনি মানে অত্যন্ত দুখ লগা আৰু মানে ই সংগ্ৰামখনক পূৰঠ হোৱাত সহায় নকৰিলে বুলি মই ভাবোঁ কাৰণ আমাৰ সিদ্ধান্ত হৈছে যে যিটো তেওঁলোকৰ নামত 5,000 কোটি টকা বিশেষ পেকেজ আহিছে 5,000 কোটি টকাৰ যিটো চুক্তিত বিশেষ পেকেজ তেওঁলোকৰ কাৰণে দিছে এতিয়াতো আপোনাক ক'লেই অনুপ চেতিয়াই যিজন মানুহ প্ৰতিনিধি হিচাপে হৈছে যে তেওঁ কৈছে যে 5,00,000 টকা 5,000 কোটি টকা 5,000 কোটি টকা যিটো অৰ্থনৈতিক পেকেজ দিছে এই পেকেজটো আচলতে পুনৰ সংস্থাপন আৰু কিবা আৰ্থসামাজিক বুলিতো তেনেকৈ নাই মই জনাতো এইটো পুনৰ সংস্থাপনৰ কাৰণে 5,000 কোটি টকা যেতিয়া পুনৰ সংস্থাপনৰ কাৰণে দিছে কিন্তু নিৰ্যাতিতসকল যি 3-4 বাৰলৈ কাৰাৰুদ্ধ হৈছে যাক সেনাই মাৰি আপোনাৰ দীৰ্ঘদিন ঘূনীয়া কৰিছে বহুত মানুহ নিৰ্যাতিত হোৱাৰ পিছতো গৈ মৰিছেগৈ গৈ আপোনাৰ ধৰক মাহ 1,000 মানে ধৰক আপোনাৰ 2-3 মাহৰ পিছতো মৃত্যুবৰণ কৰিছে 6 মাহৰ পিছতো মৃত্যুবৰণ কৰিছে গতিকে এইসকলক তেওঁলোকে সাঙুৰি ল'ব লাগিছিলে 5,000 কোটি টকা যদি অকল তেওঁলোকে কোৱা ধৰণে যদি 2,500 মানুহ আৰু এইফালে যদি আপোনাৰ 2,500 মানুহ আৰু এইফালে যদি তেওঁলোকে আহত আৰু কেইজনমান মানুহৰ কথা কৈছে খুব বেছি ধৰি লওক 500 মানুহ বা এই আপোনাৰ কি বুলি কয় 2,500 আৰু এইবিলাক 3,000 মানুহ 3,000 টকা কাৰণে গোটেইখিনি ভাগ কৰিলে 5,000 কোটি টকা বহুত ডাঙৰ ডাঙৰকৈ পৰিব পইচা গতিকে তেওঁলোকে নিৰ্যাতিতসকলক আমি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ কৰিছোঁ যে তেওঁলোকে এই বস্তুটো আকৌ ভাল ধৰণে বিবেচনা কৰক নহ'লে কিন্তু তেওঁলোকৰ বিৰুদ্ধে সংগ্ৰাম আগতে আমি ৰাষ্ট্ৰৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিলোঁ এতিয়া কিন্তু আমি আলফাৰ আলোচনাৰ প্ৰতি বিৰুদ্ধে সংগ্ৰাম কৰিবলৈ প্ৰস্তুত আছোঁ এতিয়া এই নিৰ্যাতন অনান্য নাই নাই চব নিৰ্যাতন আলফাই যিসকল মানুহক মাৰিলে বিনা দুখত সেইসকল মানুহকো ইয়াত লোৱা হৈছে সেইসকলেও নিৰ্যাতিত আমাৰ বস্তুটো সম্পূৰ্ণ নিৰপেক্ষ আমি নিৰ্যাতন বুলি ক'লে বিদ্ৰোহীয়ে যিসকলক মাৰিছে সেইসকলো নিৰ্যাতিত আৰু সেনা পুলিচৰ দ্বাৰা যিবিলাক নিৰ্যাতিত হৈছে সেইসকলেও আমি সাঙুৰি লৈছোঁ অতি বেছি 5,000 হ'ব যদি ইয়াত অকণো নিৰ্ভেজালকৈ বনায় নিৰ্ভেজালকৈ যদি এইটো বনায় 5,000 মানুহ বেছি হয় গোটেই অসমত আমাৰ হাতত তথ্য আছে এইবিলাক আমি আগতে এইবিলাক কৰি থৈছোঁ যে 5,000তকৈ অধিক মানুহ নহয় গতিকে তেওঁলোকে এই ব্যৱসায়টো কিন্তু বিবেচনা কৰিব পৰা এটা বিষয় কিন্তু তেওঁলোকে 1,00,000 মানুহৰ কথা কয় ক'ত 1,00,000 মানুহ তেওঁলোকে কিন্তু এইটো কথা আমাক ক'ব নোৱাৰে কোন 1,00,000 মানুহ আমাৰ ইয়াত তেনেকৈ নিৰ্যাতিত কেইজন মানুহ আছে আমিতো নিজে দেখিছোঁ গতিকে এই সংখ্যাটো তেওঁলোকে মানে পইচাটো আত্মসাত কৰিবৰ কাৰণে চাগে ভোট কৰিও তেওঁলোকে হিচাপটো অলপ বেছিকৈ কৰিছে আজি সভাত আলফা নেতা জিতেন দত্ত উপস্থিত নহয় এইটোতো আমি বেয়া পাইছোঁ তেওঁক বাৰে বাৰে মতা হৈছে তেওঁ কালিলৈকে আহিম বুলি কৈ আজি তেওঁ সভালৈ উপস্থিত হোৱা নাই আৰু এটা কথা ভাবোঁ তেওঁলোক আচলতে ৰাইজৰ মূৰত উঠিয়ে ডাঙৰ মানুহ হ'ল
রাইজর কাম করবলে গৈ তো আলফা সংগ্রাম ঘটো এখন সাবলে গলে রাইজর সংগ্রাম বহুত রাইজ ইয়াক স্বীকার কৰিছে আসলে কেজনমান মানুহে তো এখন সংগ্রাম কৰিব নহয় সংগ্রাম কৰত না ডেফিনেটলি জনসাধারণৰ সমৰ্থন লাগিব জনসাধারণৰ সমৰ্থন অবিহনে এখন সংগ্রাম কেতিয়া সফলতা দিখত বা বিজয় দিখত আগবাঢ়ি না যায় কিন্তু সংগ্রামখন জনসাধারণৰ মূৰত উঠি হেতি এই পৰ্যায় পালে কিন্তু আজি জনসাধারণক তেওঁলোকে মানে জনসাধারণৰ কথা এটা নেৰাখে জনসাধারণৰ কথা তেওঁলোকে মানে নুশুনে বা জনসাধারণ আজি জনসভা এখনলৈ তেওঁলোকে আহিবলৈ আজি বেয়া পোৱাটো কি কথা থাকিব পাৰে গতিকে তেওঁলোকৰ নিজৰ কিবা দুৰ্বলতা আছে সেইকাৰণে আহিব নোখোজে লোৱা হ'ব তেওঁক আমি গৰিহণা প্ৰস্তাৱ ল'ম আমি।